দিল্লীর অনিল কাপুরক গোলাঘাটত লগ পাবলৈ আহি বিপাঙত ৰঙাগড়ৰ এগৰাকী কিশোৰী অনলাইন প্ৰেমে এবাৰ বিপাঙত পেলালে গোলাঘাটৰ এগৰাকী কিশোৰী। অভিভাৱকসকল সাৱধান হওক, আপোনাৰ সন্তানৰ হাতত থকা মোবাইলটোৱে ঘটাব পাৰে অথন্তৰ। বুধবাৰে পুৱা গোলাঘাটৰ বাটা চাৰিআলিৰ এটা বেংকৰ কাষত উপস্থিত হয় এগৰাকী কিশোৰী। হাতত কাপোৰ কানিসহ এটা বেগ হাতত লৈ কিশোৰীজনীয়ে কান্দি থকা দেখিলে ৰাইজে। কাষ চাপিল কাষৰীয়া লোকসকল। প্ৰশ্নৰ উত্তৰত কিশোৰীগৰাকীয়ে জানিবলৈ দিলে যে তেওঁ আহিছে গোলাঘাটৰ ৰঙাগড়াৰ পৰা। 5 বছৰৰ পূৰ্বৰ পৰা ইনষ্টাগ্ৰামত চিনাকি হৈ প্ৰেমত পৰিছিল দিল্লীৰ নিবাসী অনিল কাপুৰ নামৰ এজন যুৱকৰ সৈতে। সেয়েহে প্ৰেমিকৰ লগত সংসাৰ কৰাৰ আশাৰে তেওঁ উপস্থিত হ'লহি গোলাঘাট চহৰত। চহৰলৈ আহি ফোন কৰিলে প্ৰেমিক অনিল কাপুৰলৈ, কিন্তু প্ৰেমিকৰ উত্তৰ, মোক লগ পাবলৈ তুমি আহিব লাগিব গুৱাহাটীলৈ। এইবাৰ আকৌ বিপাঙত পৰিল প্ৰেমিকা কিশোৰী। ৰঙাগড়াৰ পৰা গোলাঘাটলৈ যেনে তেনে আহিল, কিন্তু গুৱাহাটীলৈ কেনেকৈ যাব পাৰি নাজানে তাই। সেয়েহে কান্দি কান্দি বহি পৰিল এটা বেংকৰ চিৰিত। উপস্থিত ৰাইজে কিশোৰীগৰাকীক বহুত বুজালে, কিন্তু তেওঁ প্ৰেমিকৰ ওচৰলৈহে যোৱাৰ মন। ৰাইজে খবৰ দিলে আৰক্ষীক। খবৰ দিয়াৰ পিছত আৰক্ষী আহি কিশোৰীগৰাকীক থানালৈ নিব বিচৰাত তেওঁ থানালৈ যাবলৈ অমান্তি হ'ল। তেওঁ যাব হেনো গুৱাহাটীলৈহে। বহু সময় বুজনি দিয়াৰ পিছত আৰক্ষীয়ে কিশোৰীগৰাকীক থানালৈ লৈ যায় আৰু পৰিয়ালক খবৰ দিয়ে। ৰিপৰ্ট নিউজ মেইন।